অহা 6 আগষ্টত উপৰাষ্ট্ৰপতিৰ নিৰ্বাচন 6 আগষ্টত উপৰাষ্ট্ৰপতিৰ নিৰ্বাচনৰ ভোট গণনা আৰু ফলাফল এনডিআৰ প্ৰাৰ্থী জগদীপ ধনকাৰ বিৰোধীৰ প্ৰাৰ্থী মাৰ্গাৰেট আলভা অহা 6 আগষ্টত অনুষ্ঠিত হ'ব দেশৰ উপৰাষ্ট্ৰপতিৰ নিৰ্বাচন উপৰাষ্ট্ৰপতি পদৰ বাবে এনডিআৰ প্ৰাৰ্থী জগদীপ ধনকাৰ আৰু বিৰোধীৰ প্ৰাৰ্থী মাৰ্গাৰেট আলভা সেইদিনাই বিয়লি ঘোষণা কৰা হ'ব নিৰ্বাচনৰ ফলাফল নিৰ্বাচনত ভোট দিব পাৰিব দুই সদনৰ সাংসদে ইলেক্টৰেল কলেজত ৰাজ্যসভা আৰু লোকসভাৰ সাংসদ ৰাজ্যসভাৰ মুঠ সাংসদ 233 গৰাকী ৰাজ্যসভাৰ মনোনীত সাংসদ 2 গৰাকী লোকসভাৰ মুঠ সাংসদ 543 গৰাকী দুই সদনৰ মুঠ সাংসদ 790 গৰাকী উপৰাষ্ট্ৰপতি নিৰ্বাচনৰ মুঠ ভোটাৰ 790 গৰাকী বিশ্বৰ বৃহত্তম গণতান্ত্ৰিক গণৰাজ্য ভাৰতবৰ্ষৰ উপৰাষ্ট্ৰপতি নিৰ্বাচনত ভোটদান কৰিব পাৰে দেশৰ দুই সদনৰ সাংসদসকলে নিৰ্বাচনী প্ৰক্ৰিয়াত লোকসভা আৰু ৰাজ্যসভাৰ মুঠ 790 গৰাকী সাংসদক ইলেক্টৰেল কলেজ হিচাপে স্বীকৃতি দিয়া হৈছে উপৰাষ্ট্ৰপতিৰ প্ৰাৰ্থী হ'বলৈ 20 গৰাকী সাংসদৰ সমৰ্থন অপৰিহাৰ্য উপৰাষ্ট্ৰপতিৰ প্ৰাৰ্থীয়ে মনোনয়নত জমা দিব লাগে 15000 টকা উপৰাষ্ট্ৰপতিৰ প্ৰাৰ্থী গৰাকীৰ বয়স অতি কমেও 35 বছৰ হ'ব লাগে 20 গৰাকী সাংসদৰ সমৰ্থন আৰু প্ৰস্তাৱ লাভ কৰিলেহে কোনো এক ভাৰতীয় নাগৰিক উপৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী হ'ব পাৰে সাংবিধানিক নিয়ম অনুসৰি প্ৰতি 5 বছৰৰ অন্তত উপৰাষ্ট্ৰপতি নিৰ্বাচন অনুষ্ঠিত হয় কিন্তু বিশেষ পৰিস্থিতিত উপৰাষ্ট্ৰপতিৰ নিৰ্বাচন অনুষ্ঠিত নহলে বিকল্পৰ ব্যৱস্থা আছে দেশৰ সংবিধানত ভাৰতৰ ৰাষ্ট্ৰপতিয়ে উপৰাষ্ট্ৰপতি হিচাপে কাৰ্যনিৰ্বাহ কৰিব উপৰাষ্ট্ৰপতি গৰাকীয়ে পৰৱৰ্তী উপৰাষ্ট্ৰপতি হিচাপে কাৰ্যনিৰ্বাহ কৰিব দেশৰ যিকোনো এগৰাকী ৰাজ্যপালক উপৰাষ্ট্ৰপতি হিচাপে নিযুক্তি দিব পাৰে দেশৰ যিকোনো এগৰাকী সাংসদ অথবা বিধায়কক উপৰাষ্ট্ৰপতি হিচাপে নিযুক্তি দিব পাৰে সাংবিধানিক অচলাবস্থা অথবা বিশেষ কোনো জটিল কাৰণত উপৰাষ্ট্ৰপতিৰ নিৰ্বাচন অনুষ্ঠিত নহলে দেশৰ ৰাষ্ট্ৰপতিয়ে সাংবিধানিক ক্ষমতা প্ৰয়োগ কৰিব পাৰে তেনে পৰিস্থিতিত ৰাষ্ট্ৰপতিয়ে নিজে উপৰাষ্ট্ৰপতি হিচাপে কাৰ্যনিৰ্বাহ কৰিবলৈ সিদ্ধান্ত ল'ব পাৰে অথবা পদত অধিষ্ঠিত থকা উপৰাষ্ট্ৰপতি গৰাকীক পৰৱৰ্তী কাৰ্যকালৰ বাবে দায়িত্ব দিব পাৰে অথবা দেশৰ যিকোনো সাংসদ বিধায়ক আৰু ৰাজ্যপালক উপৰাষ্ট্ৰপতি হিচাপে নিযুক্তি দিয়াৰ ব্যৱস্থাও আছে ভাৰতৰ সংবিধানত অন্য অৰ্থত নিৰ্বাচন অনুষ্ঠিত নকৰাকৈও ভাৰতৰ ৰাষ্ট্ৰপতিয়ে সাংসদ বিধায়ক আৰু ৰাজ্যপালক দেশৰ উপৰাষ্ট্ৰপতি হিচাপে নিযুক্তি দিব পাৰে উপৰাষ্ট্ৰপতিয়ে লাভ কৰে ৰাষ্ট্ৰপতিয়ে পোৱা সকলো সুবিধা উপৰাষ্ট্ৰপতিয়ে দেশৰ ৰাষ্ট্ৰপতিতকৈ দুটা বিষয়ত কম সুবিধা লাভ কৰে উপৰাষ্ট্ৰপতিয়ে লাভ নকৰে ৰাষ্ট্ৰপতিৰ সমান সুৰক্ষা আৰু নিৰাপত্তা ব্যৱস্থা উপৰাষ্ট্ৰপতিৰ সাংবিধানিক পদমৰ্যাদা ৰাষ্ট্ৰপতিৰ সমান নহয় ৰাষ্ট্ৰপতিৰ অৱৰ্তমানত উপৰাষ্ট্ৰপতিয়ে দেশৰ ৰাষ্ট্ৰপতি হিচাপে কাৰ্যনিৰ্বাহ কৰে উপৰাষ্ট্ৰপতিয়ে লাভ কৰে সৰকাৰি আবাস 6 মৌলানা আজাদ পথত আছে উপৰাষ্ট্ৰপতি ভৱন উপৰাষ্ট্ৰপতিৰ মাহিলী দৰমহা 1,25,000 টকা উপৰাষ্ট্ৰপতিয়ে লাভ কৰে দৈনিক বহু অন্যান্য ভাত্তা উপৰাষ্ট্ৰপতি ভৱনে আগুৰি আছে 26,223.41 বৰ্গমিটাৰ ভূমি ভাৰতৰ উপৰাষ্ট্ৰপতি গৰাকীয়ে দুটা দিশক বাদ দি অন্য সকলো ক্ষেত্ৰত ৰাষ্ট্ৰপতিৰ সমানে সুবিধা লাভ কৰে কেৱল সাংবিধানিক পদমৰ্যাদা আৰু নিৰাপত্তা ব্যৱস্থা ৰাষ্ট্ৰপতিৰ সমান নহয় অন্য অৰ্থত ভাৰতৰ উপৰাষ্ট্ৰপতি গৰাকীও সংসদীয় ব্যৱস্থাত যথেষ্ট গুৰুত্বপূৰ্ণ আৰু মৰ্যাদাপূৰ্ণ পদাধিকাৰী অৱশ্যে অহা ৬ আগষ্টতে স্পষ্ট হ'ব দেশৰ পৰৱৰ্তী উপৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হ'ব কোন জগদীপ ধনকাৰ নে মাৰ্গাৰেট আলভা মানবেন্দ্ৰ কুমাৰ দাসৰ বিশেষ প্ৰতিবেদন অসম লাইভ ২৪